নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 14 ছেপ্টেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। বিভাজনৰ ৰাজনীতিৰে দেশৰ উন্নয়ন স্থবিৰ কৰিছে বিজেপি চৰকাৰে, দাবী দেৱব্ৰত শইকীয়াৰ। এই মুহূৰ্ত জনাইছো এটা ডাঙৰ খবৰ, শাসকীয় বিজেপি দলে দেশৰ উন্নয়নৰ বাবে ৰাজনীতি নকৰে, এই দাবী উত্থাপন কৰিছে বিজেপি চৰকাৰৰ বিৰুদ্ধে। জাতি আৰু ভাষাৰ নামত বিজেপিয়ে কুটিল বিভাজনৰ ৰাজনীতি কৰে, এইদৰে বিজেপিক চোকা ভাষাৰে সমালোচনা কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। ব্যৰ্থ মুখ্যমন্ত্ৰীসকল ক্ষমতাচ্যুত হোৱাটোৱে তাকি বুজায় বুলি কোৱা দেৱব্ৰত শইকীয়াৰ স্পষ্ট অভিযোগ। বিজেপিয়ে ব্যৰ্থ মুখ্যমন্ত্ৰীক আঁতৰাই প্ৰভাৱ থকা নিৰ্দিষ্ট জনগোষ্ঠীৰ নৱাগত বিধায়কক নতুন মুখ্যমন্ত্ৰী পাতিছে। লগতে কংগ্ৰেছে আগন্তুক দিনত দেশৰ ৰাজনীতিত গুৰুত্বপূৰ্ণ ভূমিকা ল'ব বুলি কয় বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। বিৰোধী দলপতিগৰাকীৰ মতে কংগ্ৰেছে পুনৰ শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিব। আগন্তুক উপ নিৰ্বাচনৰ বাবে কংগ্ৰেছ সাজু হৈছে বুলি কয় নাজিৰাৰ জনপ্ৰতিনিধিগৰাকীয়ে। পৰৱৰ্তী খবৰটো হৈছে পৰীক্ষাক লৈ এবাৰ নতুন ঘোষণা সেবাৰ ফালৰ পৰা। যিসকল ছাত্ৰ ছাত্ৰীয়ে অসন্তুষ্ট হৈছিল পৰীক্ষাৰ নম্বৰক লৈ, তেওঁলোকৰ বাবে সেবাই বিশেষ পৰীক্ষা অনুষ্ঠিত কৰিব। 1 অক্টোবৰৰ পৰা অনুষ্ঠিত কৰিব এই বিশেষ মেট্ৰিক পৰীক্ষা। 1 অক্টোবৰৰ পৰা 11 অক্টোবৰলৈ চলিবলগীয়া পৰীক্ষা মুঠ 6টা বিষয়ত অনুষ্ঠিত হ'ব। উল্লেখযোগ্য যে কোভিড পৰিস্থিতিৰ বাবে ৰাজ্যত এইবাৰ অনুষ্ঠিত কৰা হোৱা নাছিল মেট্ৰিক তথা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা। সেবাৰ ফালৰ পৰা আজি এই নতুন তাৰিখ ঘোষণা কৰিছে কেতিয়া হ'ব কোনটো ছাবজেক্টৰ পৰীক্ষা। সেবাৰ নিয়ম অনুসৰি 1 অক্টোবৰত ইংৰাজী পৰীক্ষা হ'ব 9 বজাৰ পৰা 12 বজালৈ, আৰু 4 অক্টোবৰত হ'ব অংক, একেধৰণে 6 অক্টোবৰত হ'ব বিজ্ঞান, আৰু 8 অক্টোবৰত অনুষ্ঠিত হ'ব সমাজ বিজ্ঞান, 9 অক্টোবৰত হ'ব ইলেক্টিভ যিসকলৰ ছাবজেক্ট আছে এডভান্স মেথামেটিক্স, আসামিজ, সংস্কৃত, মণিপুৰী, যাৰ যিটো আছে হিন্দী, সেইসমূহ পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু একেবাৰে লাষ্টত আছে MIL বা ইংলিছ, যাৰ যিটো আছে 11 অক্টোবৰত অনুষ্ঠিত হ'ব MIL আৰু লগতে ইংলিছ যাৰ যিটো আছে। আন এটা খবৰ হৈছে অসমত 2 কোটি পালি ভেকচিন সম্পূৰ্ণ হৈছে। স্বাস্থ্যখণ্ডৰ সকলো কৰ্মীক ধন্যবাদ জ্ঞাপন কৰিছে মন্ত্ৰী কেশৱ মহন্তই। 28 জুলাইৰ পৰা বৰ্তমানৰ দিনটোলৈ মুঠ 46 দিনত 1 কোটি লোকক কোভিড প্ৰতিষেধক দিবলৈ সক্ষম হৈছে অসম চৰকাৰ। কোভিড প্ৰতিষেধক অভিযানৰ অধীনত অসমত শনিবাৰে সন্ধিয়ালৈকে 2,02,659 পালি কোভিড প্ৰতিষেধক প্ৰদান কৰা হৈছে। ভাৰত চৰকাৰৰ কোৱিন এপ, যি এপত পঞ্জীয়ন কৰা হয়, শনিবাৰে সন্ধিয়ালৈকে পঞ্জীয়ন হোৱা তথ্য অনুসৰি অসমত 1,63,31,987 লোকৰ প্ৰথম পালি আৰু 37,70,669 লোকৰ দ্বিতীয় পালি কোভিড ভেকচিন প্ৰদান কৰা সম্ভৱ হৈছে। উল্লেখযোগ্য যে দেশৰ অন্য ৰাজ্যৰ লগতে অসমতো যোৱা 26 জানুৱাৰীত কোভিড প্ৰতিষেধক প্ৰদান অভিযান আৰম্ভ হোৱাৰ পিছত যোৱা 27 জুলাইত 1 কোটি পালি প্ৰতিষেধক প্ৰদানৰ সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছিল। ৰাজ্যৰ স্বাস্থ্য বিভাগে এই কথা ঘোষণা কৰিছে। আৰু আনফালে যোৱা 28 জুলাইৰ পৰা বৰ্তমান দিনটোলৈ মুঠ 46 দিনত 1 কোটি লোকক কোভিড প্ৰতিষেধক প্ৰদান কৰা হৈছে। পৰৱৰ্তী খবৰটো হৈছে কংগ্ৰেছ এৰি তৃণমূল কংগ্ৰেছত যোগ দিয়া সুস্মিতা দেৱক ৰাজ্যসভালৈ পঠিয়াব মমতা বেনাৰ্জীয়ে। কংগ্ৰেছৰ পৰা তৃণমূল কংগ্ৰেছত যোগদান কৰা সুস্মিতা দেৱৰ বাবে এই মুহূৰ্তত আহি পৰিছে এই ডাঙৰ খবৰটো। তৃণমূল কংগ্ৰেছত যোগদান কৰা প্ৰাক্তন কংগ্ৰেছী নেত্ৰী সুস্মিতা দেৱক ৰাজ্যসভা আসনৰ বাবে মনোনীত কৰা হৈছে। দলটোৱে আজি টুইটযোগে এই কথা জনাইছে। তৃণমূলৰ ফালৰ পৰা কৰা টুইটযোগ কোৱা হৈছে যে মহিলাসকলক শক্তিশালী কৰা আৰু ৰাজনীতিত তেওঁলোকৰ সৰ্বাধিক অংশগ্ৰহণ নিশ্চিত কৰাত মমতা বেনাৰ্জীৰ দৃষ্টিভংগীয়ে আমাৰ সমাজক আৰু অধিক সহায় কৰিব। আৰু অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছৰ ফালৰ পৰা টুইটযোগে এই কথা সদৰি কৰিছে আৰু এই কথা উল্লেখ কৰিছে যে উই আৰ এক্সট্ৰিমলি প্লিজ টু নমিনেট সুস্মিতা দেৱ টু দ্য আপাৰ হাউচ অৱ দ্য পাৰ্লিয়ামেণ্ট। মমতা বেনাৰ্জীৰ এই তৃণমূল কংগ্ৰেছে
সুস্মিতা দেবক এই উপহার দিব বলে জনা হয়েছে। ধারণা অনুসরি বেঙ্গলত খালি হয়ে থাকা আসনখনের সুস্মিতা দেবক রাজ্যসভালে প্রেরণ করব তৃণমূল কংগ্রেসে। তৃণমূল কংগ্রেসের প্রাক্তন সাংসদ মানস ভূঁইয়াই বিধানসভা নির্বাচনত প্রতিদ্বন্দ্বিতা করার পিছরের আসনখন খালি হয়ে আছিল। চলিত মাসের আরম্ভ হব দশম আর একাদশ শ্রেণীর পাঠদান, শিক্ষামন্ত্রী রনুজ পেগুর এই ঘোষণা। আজি রাজ্যের শিক্ষামন্ত্রী ডক্টর রনুজ পেগুয়ে ঘোষণা করেছে যে চলিত মাসের শেষের ফালের দশম আর একাদশ বর্ষের পাঠদান কার্যসূচী আরম্ভ হব। অবশ্য হোস্টেল সমূহ পরবর্তী নির্দেশ নিদিয়া পর্যন্ত নুখুলে বলেও জানিবলৈ দিয়ে শিক্ষামন্ত্রী রনুজ পেগুয়ে। পাঠদান সমূহ আর অনলাইন নহব, এতিয়া আমার শ্রেণী সমূহ লাহে লাহে খুলিব। বুধ বৃহস্পতিবারের ভিতর কেতবোর ভাল খবর লাভ করব, পরবর্তী কেবিনেটে এই ক্ষেত্রে সিদ্ধান্ত গ্রহণ করব বলে রাজ্যখনের শিক্ষামন্ত্রী রনুজ পেগুয়ে এনেধরণে উল্লেখ করে। উল্লেখযোগ্য যে চলিত মাসের ছয় সেপ্টেম্বরের কোভিড বিধি মানি রাজ্য আরম্ভ হয়েছে স্নাতকোত্তর স্নাতক উচ্চতর মাধ্যমিকের চূড়ান্ত বর্ষের পাঠদান। উল্লেখযোগ্য যে কোভিডের সংক্রমণ হ্রাস পার পিছরের দীর্ঘদিন ধরে বন্ধ হয়ে থাকা বিদ্যালয় সকল শ্রেণীর পাঠদান আরম্ভ করার বিভিন্ন মহলে দাবি করে আসছিল। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় করোনাক লৈ রাজনীতি করেছে, এই কথা মই কোৱা নাই, এই কথা কৈছে অসমৰ বিশিষ্ট লেখিকা, বর্তমান সমালোচনা করা একমাত্র অসমৰ লেখিকা হিকা শর্মায়। হিকা শর্মায় কৈছে হিমন্ত বিশ্বৰ শক্তি বর্তমান সময়ত করোনা। করোনা এক ভয়ানক বেমার, আমি স্বীকার করো, কিন্তু এই বেমারত ভয়াবহতাতকৈ পলিটিক্স বেশি। করোনার ভয় দেখাই এজনের বাবে দশজন মরিব বলে আইন বনায়, এজনের বাবে সমাজখনক মরিবলে দিব নোৱাৰি বলে রাইজর মাজত প্রচার করে আজির তারিখলকে পলিটিক্স করে আছে বিজেপিয়ে। বেমারলে ইমান ভয় করে গাতত সুমায় থাকিলে মৃত্যুর বাঁচিব পারিব নেকি? নিমাতিত মরা কেজন করোনা হয়ে পড়িল নেকি? এই প্রশ্ন লেখিকার। করোনার বাদে মৃত্যুর আন কারণবুর বিজেপিয়ে নোহা করব পারিব নেকি? চীন, ইটালি, আমেরিকা আদি পৃথিবীর বিভিন্ন দেশত করোনা কেতিয়াবা শেষ হল, শেষ হওয়া নাই কেবল বিজেপি শাসিত আমার এইখান ভারতবর্ষত। বিজেপির বাবে করোনা এটা উপায় নিজের প্রয়োজনত ব্যবহার করে থাকিব। আর তার উপর লক্ষ্য রাখি হিকা শর্মায় কেবাটাও কারণ দর্শাইছে। এক নম্বর কারণ হয়েছে দেশ লুটিবলে হলে করোনা, দুই নম্বর কারণ দেহ বেচিবলে হলে করোনা, তিন নম্বর কারণ কৈছে যে নির্বাচনের ইভিএম বন্ধ করার পাছরের রিজাল্ট দিয়ালৈকে সম্পূর্ণ করোনা। কিবা কথা সরকারে প্রতিবাদ করা যেন পালেই করোনা, কেবাটাও কারণ দর্শাইছে লেখিকা শিকা শর্মায়। পাঁচ নম্বর কারণ হয়েছে সমাজ থান ভান করার আহিলা হয়েছে করোনা, কারো ঘরলৈ কোনো যাব নোৱাৰে করোনার।